জঘন্য বাহবি রাজ্যত দিনক দিনে বৃদ্ধি পাইছে মরেল পুলিশৰ অতপালি পুনৰ মঙ্গলদৈত মরেল পুলিশৰ নৃশংসতা গরু চুরির সন্দেহত এজনক উলঙ্গ করে অমানবীয় অত্যাচার মরেল পুলিশৰ উপচুপরি আক্রমণত গুরুতরভাবে আহত জাকির হুসেন নামৰ অভিযুক্ত প্রথমে চাও এই শিহরণকারী দৃশ্য আট শতাধিক লোকে আবদ্ধ করে উপচুপরি লাঠি গুড় শোধাইছে এজন সহায় লোকক রাইজৰ প্রহারত সংজ্ঞা হেরুয়াই পেলাইছে লোকজনে তার পিছতে সাইকেলৰ কেৰিয়াৰত ওলোমাই মুমূৰ্ষু অৱস্থাত লোকজনক লৈ গৈছে ৰাজপথেৰে ৰাইজৰ অভিযোগ দেউনা গাঁৱৰ লীলানাথ নামৰ লোকজনৰ এটা গৰু চুৰ কৰি লৈ গৈ থকা অৱস্থাত ৰাইজে হাতেলুতে আটক কৰে জাকিৰ হুছেইনক তাৰ পিছতে চলিল এই বৰ্বৰ অত্যাচাৰ গৰু চুৰ কৰিছিল তাৰপিছত ধৰা পৰিল পুলিচে পালা পুলিচে পাই লৈ আহিল আগতেও চুর করছিল আজি এক মাহে হওয়া নাই ইঘরের এটা সিঘরের এটা ইফালে ঘটনার খবর পোৱাৰ পিছতেই ঘটনাস্থলীত উপস্থিত হল মঙ্গলদৈ আরক্ষী কিন্তু রাইজক বুঝাবলৈ চেষ্টা করতেই উন্মত্ত জনতায় আক্রমণ করিলে আরক্ষীকো রাইজৰ প্রহারত আহত হয় আরক্ষী বিষয়াও মই উপায় নাপাই তেওঁলোকক এই জখমীজনক লগে লগে বেলেগ পাব্লিক গাড়ী এখনত উঠাই লৈ মই মঙ্গলদৈ থানালৈ পঠাই দিলোঁ তেওঁলোকে উত্তেজিত হৈ আমাৰ গাড়ীখনতো মাৰে ড্ৰাইভাৰকো মারপিট কৰে আৰু মোৰ অলপ ভৰিত জখম হয় অৱশেষত মুমূৰ্ষু অৱস্থাত জাকিৰক উদ্ধাৰ কৰি আৰক্ষীয়ে ভৰ্তি কৰে মঙ্গলদৈ অসামৰিক চিকিৎসালয়ত আহত জাকিৰ হুছেইনৰ ঘৰ মঙ্গলদৈ দলগাঁৱৰ দুই নং শিয়ালমাৰী পেচেণ্টৰ নাম জাকিৰ হুছেইন পুলিচে লৈ আহিলে আহোঁতে আনকনচিয়াছে আছিলে ৰেচপণ্ড কৰিছে পিছত নাম চাম ক'ব পাৰিছে আৰু হেড ইঞ্জুৰি আছে বুলি আমি চাছপেক্ট কৰিছোঁ সেইকাৰণে গুৱাহাটী ৰেফাৰ কৰিছোঁ ইফালে জঘন্য ঘটনাৰ পিছতে আৰক্ষীয়ে অভিযান চলাই মৰেল পুলিচিঙৰ ঘটনাত জড়িত পাঁচজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীৰ জালত কমলানাথ দিলীপ ডেকা দেবেন নাথ ভাস্কৰ জ্যোতি নাথ আৰু নীল কুমাৰ নাথ আটাইকেইজনৰ ঘৰ মঙ্গলদৈৰ দেউনা গাঁৱত কেৱল এই পাঁচজনেই নহয় এই বৰ্বৰ কাণ্ডত জড়িত আৰু বহু লোকক শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট